এতিয়া মই আছো জামলাই পথাৰত আৰু জামলাই পথাৰত এনেদৰে বহি বতা খাই আছো আৰু এখন পথাৰ মানে আমাৰ ঘৰৰে পথাৰৰ নিচিনা মানে প্ৰায়ভাগ গুৱাহাটী গলে লগে মানে দেখা পাই থাকো আৰু সাবৈবাৰে কিমান বৃহৎ আকাৰৰ আগতে আৰু বৃহৎ আকাৰৰ আছিল বৰ্তমান অলপ মানুহে মানে ঘৰছৰ বনাই নোহোৱা কৰিছে আৰু আপোনালোকে যে চাইছে বৰ্তমান এনেদৰে পানী আছে আৰু আপোনাৰ একমাহমান পিছত ইয়াত ধান খেতিৰে ভৰপুৰ হৈ যাব সেউজীয়া হৈ যাব মানে সবে ইয়াত কি কৰে তো এনেদৰে গাইজ আজি ফাইনালি আপোনালোকক লৈ গৈ আছো আমাৰ ধুমধাৰ পিনে ধুমধাৰ ৰাজাপাৰা সেইখিনি আপোনালোক ঘূৰি আহোঁ বহুত দিন ধৰি আপোনালোকৰ লগত মই ভালদৰে কথা পাতিব পৰা নাই ভালদৰে ভিডিঅ' দিব পৰা নাই মানে এতিয়া একদম মুক্ত হৈ গৈছোঁ আগৰ দৰে আৰু আগৰ দৰে আপোনালোকে ভিডিঅ' পাই থাকিব তো গাইজ আপোনালোকে ভিডিঅ'টো অলপ আগৰ পৰা আৰম্ভ হৈছে তাৰ পৰা উপভোগ কৰক তো লেটছ গো মই প্রায় আপনার 10 কিলোমিটার মান আহিলো আৰু এতিয়া 10 কিলোমিটার 8 কিলোমিটার মান আহিলো আৰু এতিয়াও প্রায় 22 কিলোমিটার 25 কিলোমিটার মান যাব আছো তো গাইস এয়া জামলাই রাস্তা তো বহুত দিন পিছত গাইস আপোনালোকৰ মাজত মই সাইকেল হেলমেট লৈ আগবাঢ়িছো তো লেটস গো আজি মানে গাইছে এনেকুৱা মোৰ লুক হৈছে বৰ্তমান একেবাৰে চুলি তুলি কাটি দিছো আপোনালোকে যে চাব পাৰিছে মোৰ পিছফালে যে এনেদৰে মাছ মাৰি আছে এই মাছ মাৰাৰ মাজত এটা ৰহস্য আছে মানে আমাৰ ট্ৰাইবেল বেল্টৰ মানুহবিলাক এনেদৰে জুম পাতি মাছ মাৰি বহুত ভাল পায় তেওঁলোকে এনেদৰে গাড়ী চাড়ী লৈ আহি এনেদৰে মাছ মাৰিব আহে আৰু মাছ টাছ মাৰা চাই আগলৈ আগবাঢ়ো লেটছ গো এনেদৰে কেইজনমান ভাইটি আছে কি কৰি আছে ইয়াত ধূপধাৰা গৈ থাকোঁতে আমাৰ অলকেশ ভাই বহুত কষ্ট কৰি এতিয়াৰ পৰাই মানে ইয়াৰ পৰা বহুত শিক্ষা লাগিব অলকেশ আৰু মই এনেদৰে গৈ আছো মানে অলকেশ হেকৰা লৈ গৈ আছে মই গৈ আছো ধূপধাৰা ধূপধাৰাৰ পামে আৰু বেছি দূৰ নাই তাৰ আগতে অলপমান জিৰাইছো বহুত টাইম ধৰি চাইকেল চলালো আৰু সেইকাৰণে অলপ জিৰাই দলংখনৰ ওপৰত জিৰাই গৈ আছো আগলৈ আৰু অলপ দূৰ গ'লে আমাৰ ধূপধাৰা পাম তাৰ আগতে মানে আমাৰ ধূপধাৰাৰ পৰা প্ৰায় 3 কিলোমিটাৰমান ধূপধাৰা পাব থাকোঁতে এনেদৰে আপুনি এটা বৃহৎ এৰিয়া ধান খেতি দেখা পাব Dream, believe in strength. Now I'm the only one, only one. I was an ordinary boy. ইতিমধ্যে ধূপধাৰা আহি পাই গৈছো আৰু 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথেদি এনেদৰে আগলৈ আগবাঢ়ি আছো অৰ্থাৎ এইটো হৈছে আমাৰ গুৱাহাটীলৈ যোৱা 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু আপোনালোক চাবই পাৰিছে এনেদৰে পূজাৰ মাদকতাসকলৰ পিনে মই ধূপধাৰাত অলপো ৰখা নাই ডাইৰেক্ট পোনে পোনে গৈ আছো খাবৰ কাৰণে মানে ৰাজাপাৰাৰ পিনে। তো ৰাজাপাৰা হৈছে এনেকুৱা এখন ঠাই যিখন ঠাই অসমৰ ভিতৰত এটি নাম থকা ঠাই মানে খোৱাৰ কাৰণে মানে মানে ধাবা আছে আৰু এই ধাবাসমূহৰ সোৱাদযুক্ত খাদ্য সেয়া অসমৰ অইন কোনো ঠাইত আপোনালোক খাবলৈ নাপায়। তো তালৈ গৈ আছোঁ। আজি মই আপোনালোকক ক'বলৈ আহিছোঁ সকলোৱে একেলগে আজি এসাঁজ খাম। মানে ৰাজাপাৰাৰ ওচৰত আহি পাই গৈছোঁ আৰু আপোনালোক সকলোৱে জানে যে ৰাজাপাৰা আমাৰ ধাবা কেইখন বহুত মানে বিখ্যাত, মানে কম ৰেটত সকলোতকৈ ভাল ভাল আহাৰ তেওঁলোকে দিব পাৰে। আৰু সেইকাৰণে আজি মই ইয়াতে ভাবিলোঁ ভাত সাজ ঘৰত নাখাই ইয়াতে খাওঁ আৰু আপোনালোকক এইয়া মোৰ কেৰিয়াৰ নাথাকা চাইকেলখনৰ পিছফালে ইমান টাইম ধৰি আপোনালোকক এই ৰ'দৰ মাজত লৈ আহিছোঁ। নিশ্চয় আপোনালোকে খং কৰিছে, খং কৰিলে মোক ক্ষমা কৰি দিব। আৰু এতিয়া মানে ফাইনেলি থলগিৰী ধাবাখনত আজি মই খাবৰ কাৰণে গৈ আছোঁ। আপোনালোকে বলক মানে তাতে অলপ ডেক'ৰেশ্যনো কৰিছে, মানে বাহেদি অলপ দলঙৰ নিচিনা বনাইছে। সকলোখিনি আপোনালোকৰ লগত উপভোগ কৰিম। তো লেটছ গো। মোৰ পিছপিনে আপোনালোকে দেখাই পাইছে এইখন হৈছে থলগিৰী ধাবা আৰু এনেদৰে বাহেদি এনে চোৱাকৈ মানে দলং বনাইছে। আগলৈ গৈ আপোনালোকে ৰাস্তাইদি বাছগাড়ী যোৱা চাব পাৰিব, লগতে ইফালে সেউজীয়া ধাননি পথাৰৰ সোৱাদ ল'ব পাৰিব। তো সকলোবিলাক একলগত চাই এতিয়া মই খাবৰ কাৰণে ভিতৰলৈ গৈ আছোঁ। তো লেটছ গ'। ভিতৰত কি কি পায় নাপায় আপোনালোকক ডিটেইলছত কৈ আছোঁ। তো গাইজ ফাইনেলি আহিছোঁ থলগিৰীৰ ভিতৰলৈ আৰু ইয়াত বাইদেউ আছে। বাইদেউ ভালে আছে? তো এইখন হৈছে থলগিৰী। মই গৈ থাকোঁতে পাই গ'লোঁ। মই নগৰপাৰাৰ পৰা আহিছোঁ চাইকেল লৈ। তো বাইদেউ ইয়াত কি কি পায়? ইয়াতে হয় ভাত পাব, ৰুটি পাব, মাংস পাব আৰু মানে আমাৰ যি আপোনাৰ ট্ৰাইবেল বেল্টৰ যি মানে খাদ্য সেনেকুৱা খাদ্য কি কি পায়? আমাৰ খাৰ আঞ্জা পাব, টেঙা আঞ্জা পাব, কাকাৰা পাব, শামুক পাব, লোকেল মুৰ্গী পাব। তো গাইজ আপোনালোকে চাবই পাৰিছে এয়া হৈছে আমাৰ থলগিৰী ধাবা আৰু ইয়াত আপোনালোকে আহিলে আপোনালোকে কেঁকোৰাৰ পৰা আৰম্ভ কৰি শামুকলৈ সকলোবোৰ খাদ্য ইয়াত উপলব্ধ। এৰী পলু আছে। তো গাইজ আমাৰ ৰাভা মানুহবিলাকৰ প্ৰধান খাদ্যৰ নিচিনাই ক'বলৈ গ'লে হাৰাঞ্জা আছে। তো গাইজ আজি ময়ো খাবৰ কাৰণে সোমাইছোঁ। আপোনালোকে চাই থাকক, নিশ্চয় ভাল পাব। তো লেটছ গ'। তো ভিতৰৰ পৰিৱেশ মানে এতিয়া আপোনাৰ লোকেল মুৰ্গী ভাত অৰ্ডাৰ দিলোঁ, মানে লোকেল মুৰ্গী খাওঁ। আৰু আপোনালোকে তো গাইজ চাবই পাৰিছে ইমান ধুনীয়া চাফ চিকুণ, ইমান ধুনীয়া বেক চাইডত আৰ্ট কৰা আছে। তো সকলোবোৰ চাই এতিয়া খাবৰ কাৰণে ৰেডি হৈ আছে। তো গাইজ চব বস্তু ইতিমধ্যে আহি পাইছে আৰু যদি দুই এটা আহিব বাকী আছে গম নাপাওঁ। তো যিখিনি আহিব লাগে অলৰেডি আহি গৈছে খোৱাৰ কাৰণে। এতিয়া মই খাবৰ কাৰণে ৰেডি হৈ আছোঁ, আপোনালোকে চাবই পাৰিছে। তো গাইজ এয়া হৈছে থলগিৰীৰ ভিতৰৰ পৰিৱেশ। এয়া হৈছে পাপড়, এয়া হৈছে মাংস, এয়া আপোনাৰ দালি দালি আছে, তাৰপিছত আপোনাৰ খাৰৰ আঞ্জা, চব বস্তু আছে। তো লেটছ গো, খাই থাকক, আপোনালোকে খাই থাকক। talker, but I'm gonna be better, better than you thought. I promise I won't jealous, you don't deserve it all. I'm gonna be better, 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 better. Mane boot ke jon mor friend e aro mane mok boot manue koi ase ekhon gari kinibo karone. So guys mane gari kinibo pari dui tini din bhat nokhoa kai ghorot onokhon korile নিশ্চয় গাড়িখন কিনি দিব মোর এটা বিশ্বাস কিন্তু গাইস মানে সাইকেল লৈ ঘুরি যেটু আমে যেটু মানে মই ভাল পাও হ্যাঁ হয়তো মই এখন গাড়ি চলাই সেইখিনি ফুক বা সেইখিনি আনন্দ নাপাম সেই কারণে যেতিয়া লৈ নিজে উপার্জন নকৰো তেতিয়া লৈ মই এনেদৰ সাইকেল চলাই আপোনালোকৰ লগত ঘুৰি থাকিম আৰু তেতিয়া লৈ মোৰ বিশ্বাস মই গাড়ি নিকিনো আৰু মা দেউতাক কষ্ট নিদু আৰু এনেদৰে ভিডিও নবনাও যাতে মা দেউতা কষ্ট পোৱা কাম কৰি আপোনালোকৰ লগত মানে ভিডিও বনাম আৰু সেই কাৰণে মই এতিয়া গাড়ীখন মোৰ কাৰণে উপযোগী বুলি ভবা নাই আৰু সেই কাৰণে মই কিনা নাই তো গাইস আজি ইমান মানে আমাৰ নগৰগড়ৰ পৰা প্ৰায় 25 কিলোমিটাৰ দূৰত থকা থলগিৰী ধাবালৈ আহিছো আৰু বহুত দিন পিছত আপোনালোকৰ মাজলৈ আহিছো আৰু আপোনালোকে নিশ্চয় মোক আগুৱাই যোৱাত অৰ্থাৎ মৰম কৰা সহায় কৰিব তো এইখিনিয়ে তো আজিৰ বাবে আপোনালোকৰ লগত লগ পাই ভাল লাগিল তো যদি আপোনালোকে ভিডিওটো চাই ভাল পাইছে তেতিয়া হলে লাইক কৰিব কমেন্ট কৰিব লগতে শেয়ার কৰি মোক আগুৱাই যোৱাত সহায় কৰিব তো লেটস গো तो गाइस माने दादारे थलगिरी होटेल माने ढाबाखन आरो आजि मय जीवनत प्रथमबार आहिलो आही माने ভাল লাগিছে ইমান ধুনিয়া সোৱাদযুক্ত খাদ্য তো দাদাৰ পৰা জানিব কাৰণে চেষ্টা কৰিম ইয়াত ধৰক বিশেষকৈ আমাৰ নামনি অসমৰ মানুহখিনি হাইৱেদি 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ লগতে লাগি আছে আৰু বহুত মানুহ আহে তো কেনে অভিজ্ঞতা আৰু দাদাই কোৱা হিচাপত ইয়াত বহুত ডাঙৰ ডাঙৰ সেলিব্ৰিটি মানুহ আহিছে আমার দেখে দাদাই কব কোন কোন আহিছে দাদা ও মোর ইয়াতে মানে তোর মোর হোটেল মোর প্রথমতে মই পরিচয় দিছো মোর নাম শ্রী রামমোহন রাভা আর হোটেলখানৰ নাম আছে থলগিৰী ধাবা যে মোর এটা ডায়লগ আছে যদি মানে খাই ভাল পায় আকু এবাৰ আহিবি খাবা যে এনেকুৱা ধৰণৰ এটা ডায়লগ থলগিৰীৰ অৰ্থটো আমি জানো যিবিলাক থলুৱা বস্তু মানে তোর মেষ্টা টেঙা মানে লোকেল মুৰ্গী গৰৈ মাছৰ পিটিকা তার পাছত আপনার উটিঙা বৰালি মাছ ধৰণৰ বহুত কিছুমান মাহৰ দালি মানে তোর কালাই শাক এনেকুৱা বহুত ধৰণৰ খাদ্য আমার থলুৱা হিচাপে ৰান্ধা হয় এই ৰান্ধা বস্তুখিনি আমার মানে খাই ভাল পায় আৰু আমার জহা চাউলৰ ভাত এনেকুৱাকে তার মানে আমার আর যিবিলাক আমার খাই ভাল পোৱা শুনি তেওঁলোকে আহিছে আমার মানে সৰ্বানন্দ সোণোৱাল অশোক সিংহাল তার পাছত ভৃগু কাশ্যপ বিৰুবালা ৰাভা তার পাছত তোর এনেকুৱা আৰু বহুতবিলাক মানে তোৰ জি কে দাস এনেকুৱা বহুতবিলাক তাৰ মানে আহে আৰু মানে খোৱাত লোৱাৰ কাৰণে আহে কিছুমান মানে সৰু সৰু বস্তু মানে খাই মানে ভাল পায় ঠিক তেনেধৰণৰ সৰু মুৰ্গী এনেকুৱা কেকৰা চাটনি বা কেকৰা শামুক শামুক দুবিধ থাকে এবিধ ডাঙৰ শামুক আৰু এবিধ সৰু শামুক চুৱা শামুক এবিধ থাকে যে এনেকুৱা বস্তু সৰু সৰু বস্তু কিছুমান খাই ভাল পায় আৰু তাৰপাছত পলু পকা কিছুমানে এৰি লেটা বুলি কয় যে পোকা দুটা জাত থাকে এটা 3 দিন বা 4 দিনৰ পাছত মানে সোণালী পুলু হৈ যায় তো কুমাৰী বুলি কওঁ আমি এইটো আৰু প্ৰথমতে মানে এনে পুলু বুলি কওঁ আৰু এৰি লেটাৰ পৰা হোৱা যে এইবিলাক তাৰমানে ফ্ৰাই কৰি খোৱা হয় খুব খাই মজা লাগে যে এইবিলাকে থলুৱা বস্তু কিছুমান মানুহ মানে এই 37 নং কটেদি যোৱা মানুহবিলাকে সোৱাদ ল'ব বিচাৰে আৰু আজি পূজাৰ কাৰণে মানুহ হ'লেও মানুহ কম এনে বহুত মানে তোৰ 2টাৰ পৰা মোটামুটি 5টা বজালৈকে আমাৰ প্ৰায় মানে ৰিয়ে হৈ ফিল ফুৰ্তি হয় এনেকুৱা খাদ্যবিলাক আৰু আমাৰ সৰু সৰু খাদ্য এনে এনেকুৱা পাৰ্কিং প্লেছো আছে তো লগ পাই বহুত ভাল লাগিল আৰু next time आरो आहार कारण सस्ता करीम निश्चय तो आदिर वीडियो तो इमाने जोधी आपनलोके वीडियो तो साइ ভাল पाइ तेतेले लाइक करिवो कमेन्ट करिवो आरो शेयर करि मक आगय ज थहाय करिवो आरो आपनलोके जोधी वीडियो तो साइ दादा दकानलै आहे दादा रेहाई दिबो परसेंटेज हिसाबे कम आपनलोके माने रेहाई दिबो निश्चय दिम निश्चय तो एखिनिए तो टाटा बाय बाय लेट्स गो नगरबेरा लै थैंक यू So guys, आदि मोर राइट टू এনেকৈ আছিল মানে বহুত দিন ধৰি ঘৰতে বহি আছিলো আৰু এনেদৰে নতুনকৈ সাইকেল লৈ ৰাইডিং আৰম্ভ কৰিছো আজি মাত্ৰ 25 কিমি দূৰতে আহিলো আৰু অনগত সময়ত আৰু দূৰলৈ যাম তো আজি এতিয়া মই ঘৰলৈ গৈ আছো আপোনালোকে প্লিজ অনুগ্ৰহ কৰি মোক আগুৱাই যোৱাত সহায় কৰক Let's go